আকাশবাণী। বাতৰি পঢ়িছে ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে কথাৰ পৰিৱৰ্তে সন্ত্ৰাসবাদৰ বিভীষিকাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে ব্যৱস্থা গ্ৰহণৰ বাবে বিশ্ব সম্প্ৰদায় আগবাঢ়ি অহাৰ সময় আহি পৰিছে। সন্ত্ৰাসবাদী সংগঠনলৈ পুঁজি যোগানৰ বিষয়টোৰ ওপৰত নজৰ ৰখাৰ বাবে থকা FATF নামৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে সন্ত্ৰাসবাদী গোটসমূহলৈ পুঁজিৰ যোগান বন্ধ কৰাত ব্যৰ্থ হোৱাৰ বাবে পাকিস্তানক সমালোচনা কৰিছে। কাশ্মীৰৰ বাৰামুল্লা জিলাৰ ছপৰত সংঘৰ্ষত দুটা অচিনাক্ত সন্ত্ৰাসবাদী নিহত হৈছে। উচ্চতম ন্যায়ালয়ে পুলৱামাত হোৱা সন্ত্ৰাসবাদী আক্ৰমণৰ পাছত দেশৰ আন ঠাইত বাস কৰা কাশ্মীৰীসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে অনুৰোধ জনাই দাখিল কৰা আবেদন সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ আৰু 11খন ৰাজ্যলৈ জাননী জাৰি কৰিছে। অসমৰ গোলাঘাট জিলাত বিষাক্ত সুৰাপান কৰি মৃত্যু হোৱা লোকৰ সংখ্যা 19লৈ বৃদ্ধি পাইছে আৰু মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত চলিত এদিনীয়া মহিলা ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতে আজি ইংলেণ্ডক 66 ৰাণত পৰাস্ত কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে কথাৰ পৰিৱৰ্তে সন্ত্ৰাসবাদৰ বিভীষিকাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে ব্যৱস্থা গ্ৰহণৰ বাবে বিশ্ব সম্প্ৰদায় আগবাঢ়ি অহাৰ সময় আহি পৰিছে। ছিউলত দক্ষিণ কোৰিয়াৰ ৰাষ্ট্ৰপতি মুন জে ইনৰ সৈতে প্ৰতিনিধি পৰ্যায়ৰ আলোচনাত মিলিত হোৱাৰ পাছত এখন যুটীয়া সংবাদমেলক সম্বোধন কৰি শ্ৰীমোদীয়ে কয় যে সন্ত্ৰাসবাদৰ বিৰুদ্ধে দ্বিপাক্ষিক তথা আন্তঃৰাষ্ট্ৰীয় সহযোগিতা অধিক সুদৃঢ় কৰাৰ বাবে ভাৰত আৰু দক্ষিণ কোৰিয়া সংকল্পবদ্ধ। প্ৰধানমন্ত্ৰীয়ে লগতে পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ পাছত ভাৰতৰ প্ৰতি সমৰ্থন আগবঢ়োৱাৰ বাবে ৰাষ্ট্ৰপতি মুনক ধন্যবাদ জনায়। শ্ৰীমোদীয়ে কয় যে দুয়োখন দেশে প্ৰতিৰক্ষা প্ৰযুক্তি আৰু প্ৰতিৰক্ষা আহিলাপাতিৰ সহ উৎপাদনৰ বাবে বিশদ কাৰ্যপ্ৰণালী যুগুতাই উলিয়াবলৈও সহমতত উপনীত হৈছে। প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰত আৰু দক্ষিণ কোৰিয়াই 2030 চনলৈকে পৰস্পৰৰ মাজৰ বাণিজ্য 5,000 কোটি আমেৰিকান ডলাৰলৈ বৃদ্ধি কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। দুয়োখন দেশে খাদ্য প্ৰসংস্কৰণ, বুনিয়াদী সা সুবিধা, বন্দৰ কেন্দ্ৰিক উন্নয়ন আৰু ষ্টাৰ্টআপৰ ক্ষেত্ৰতো সহযোগিতা কৰিবলৈ সন্মতি প্ৰকাশ কৰিছে বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। ভাৰত আৰু কোৰিয়াৰ মাজত 7খন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। ইয়াৰ ভিতৰত ষ্টাৰ্টআপৰ ক্ষেত্ৰত সহযোগিতা, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ অপৰাধ নিয়ন্ত্ৰণ তথা দক্ষিণ কোৰিয়াত DD ইণ্ডিয়া চেনেল আৰু ভাৰতত KBS ৱৰ্ল্ড চেনেলৰ সম্প্ৰচাৰৰ বাট প্ৰশস্ত কৰাৰ উদ্দেশ্যে প্ৰচাৰ ভাৰতী আৰু কোৰিয়াৰ সম্প্ৰচাৰ ব্যৱস্থাৰ মাজত চুক্তি অন্যতম। প্ৰধানমন্ত্ৰীয়ে লগতে ছিউলত আয়োজিত এটা আড়ম্বৰপূৰ্ণ অনুষ্ঠানত 2018 বৰ্ষৰ ছিউল শান্তি পুৰস্কাৰ গ্ৰহণ কৰে। এই সন্মান প্ৰদান কৰি বঁটা প্ৰদান কমিটীয়ে ভাৰতৰ আৰু গোলকীয় অৰ্থব্যৱস্থাৰ বিকাশৰ লগতে ধনী আৰু দুখীয়া শ্ৰেণীৰ মাজৰ সামাজিক আৰু অৰ্থনৈতিক অসমতা দূৰ কৰাৰ অৰ্থে মোডিনমিক্ছ আৰম্ভ কৰাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ কথা স্বীকাৰ কৰে। এই উপলক্ষে প্ৰধানমন্ত্ৰীয়ে বঁটাৰ সৈতে লাভ কৰা নগদ 1,30,00,000 টকা নমামি গংগে পুঁজিলৈ আগবঢ়োৱাৰ কথা ঘোষণা কৰে। এই উপলক্ষে শ্ৰীমোদীয়ে কয় যে ভাৰতৰ বিকাশ গাথা অকল দেশৰ জনসাধাৰণৰ বাবেই নহয় বৰং সমগ্ৰ বিশ্বৰ বাবেই ভাল কথা। মৌলবাদ আৰু সন্ত্ৰাসবাদে বিশ্ব শান্তি আৰু সুৰক্ষাৰ বাবে প্ৰবল ভাবুকি কঢ়িয়াই আনিছে। দক্ষিণ কোৰিয়াৰ ভ্ৰমণ সামৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে নতুন দিল্লীলৈ বুলি ৰাওনা হৈছে। সন্ত্ৰাসবাদী সংগঠনলৈ পুঁজি যোগানৰ বিষয়টোৰ ওপৰত নজৰ ৰখাৰ বাবে থকা FATF নামৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে 40জনকৈ CRPFৰ জোৱানৰ প্ৰাণ কাঢ়ি লোৱা 14 ফেব্ৰুৱাৰীৰ জম্মু কাশ্মীৰৰ পুলৱামা আক্ৰমণক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰাৰ লগতে এই ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে। আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে সন্ত্ৰাসবাদী গোটসমূহলৈ পুঁজি যোগান বন্ধ কৰাত ব্যৰ্থ হোৱাৰ বাবে পাকিস্তানক সমালোচনা কৰিছে। পেৰিছত থকা FATFএ কৈছে যে পাকিস্তানে দেশখনৰ কৌশলগত আঁসোৱাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰা উচিত। কাশ্মীৰৰ বাৰামুল্লা জিলাৰ ছপৰৰ ৱাৰপৰা অঞ্চলত যোৱা নিশাৰে পৰা চলি থকা সংঘৰ্ষ ইতিমধ্যে ওৰ পৰিছে। এই সংঘৰ্ষত দুটা অচিনাক্ত সন্ত্ৰাসবাদী নিহত হৈছে। সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলোৱা নিৰাপত্তা বাহিনীৰ অভিযানৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনে ছপৰ আৰু ইয়াৰ কাষৰীয়া এলেকাত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিছে। তদুপৰি কালি সন্ধিয়াৰে পৰা সমগ্ৰ ছপৰ এলেকাত 144 ধাৰা অধীনত নিষেধাজ্ঞা জাৰি কৰা হৈছে।
জম্মু কাৰাগাৰত বন্দী হৈ থকা সাতটা পাকিস্তানী সন্তাসবাদীয়ে স্থানীয় কয়দীসকলক উচতনি দিয়া বুলি অভিযোগ তুলি জম্মু কাশ্মীৰ চৰকাৰে সন্তাসবাদীকেইটাক তিহাৰ কাৰাগাৰলৈ স্থানান্তৰিত কৰিবলৈ অনুৰোধ জনাই উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে। ন্যায়াধীশ এল এম ৰাও আৰু এম আৰ শ্বাহক লৈ গঠিত এখন বিচাৰপীঠে এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ আৰু দিল্লী চৰকাৰৰ পৰা উত্তৰ বিচাৰিছে। জম্মু কাশ্মীৰ চৰকাৰৰ তদৰ্থ অধিবক্তা শ্বৈব আলমে কৈছে যে বিভিন্ন সংগঠনৰ সন্তাসবাদীসকলক জম্মু কাৰাগাৰৰ পৰা আন ঠাইলৈ স্থানান্তৰিত কৰাৰ আৱশ্যকতা আহি পৰিছে কাৰণ এই সন্তাসবাদীসকলে স্থানীয় কয়দীসকলক বিভিন্ন বিষয় লৈ উচতনি যোগাইছে। তেওঁ কয় যে সন্তাসবাদীকেইটাক তিহাৰ নহলে হাৰিয়ানা বা পাঞ্জাৱৰ আন কোনো উচ্চ সুৰক্ষিত কাৰাগাৰলৈ স্থানান্তৰিত কৰিব পৰা যায়। যোৱা 14 ফেব্ৰুৱাৰীত সংঘটিত পুলৱামা সন্তাসবাদী আক্ৰমণৰ এদিন পাছতেই জম্মু কাশ্মীৰ চৰকাৰে লস্কৰ এ তৈয়বাৰ এটা সন্তাসবাদী জম্মু কাৰাগাৰৰ পৰা স্থানান্তৰিত কৰাৰ বাবে অনুৰোধ জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। উচ্চতম ন্যায়ালয়ে আজি পুলৱামাত হোৱা সন্তাসবাদী আক্ৰমণৰ পাছত দেশৰ আন ঠাইত বাস কৰা কাশ্মীৰীসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে অনুৰোধ জনাই দাখিল কৰা আবেদন সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ আৰু 11খন ৰাজ্যলৈ জাননী জাৰি কৰিছে। সৰ্বোচ্চ ন্যায়ালয়ে 11খন ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ লগতে দিল্লী আৰক্ষীৰ মুৰববীক কাশ্মীৰী আৰু অন্যান্য সংখ্যালঘু লোকৰ ওপৰত হোৱা নিৰ্যাতন সম্পৰ্কীয় গোচৰৰ ক্ষেত্ৰত ততালিকে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে। শীৰ্ষ আদালতখনে লগতে কয় যে গণপ্ৰহাৰৰ গোচৰসমূহৰ তদাৰক কৰাৰ বাবে ইতিপূৰ্বে নিয়োগ কৰা নডেল বিষয়াসকলে পুলৱামা আক্ৰমণৰ পাছত কাশ্মীৰী শিক্ষাৰ্থীসকলক নিৰ্যাতন কৰা গোচৰসমূহৰো চোৱা চিতা কৰিব। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃতাধীন এখন বিচাৰপীঠে এই সন্দৰ্ভত দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি এইদৰে ৰায় দিয়ে। অসমৰ গোলাঘাট জিলাত বিষাক্ত সুৰা সেৱন কৰি মৃত্যু হোৱা লোকৰ সংখ্যা 23লৈ বৃদ্ধি পাইছে। এই সুৰাপান কৰি অসুস্থ হৈ পৰা কেইবাজনো লোক গোলাঘাট আৰু যোৰহাট জিলা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। গোলাঘাটৰ আৰক্ষী অধীক্ষক পুষ্পৰাজ সিঙে প্ৰকাশ কৰা অনুসৰি হালিমৰা অঞ্চলত কালি সন্ধিয়া এই ঘটনাটো সংঘটিত হয়। তেওঁ কয় যে অঞ্চলটোত দেশীয় সুৰা প্ৰস্তুত কৰা নহয় যদিও অন্য কোনো ঠাইৰ পৰা এই সুৰাসমূহ অনা হৈছিল বুলি সন্দেহ কৰা হৈছে। আৰক্ষী আৰু আবকাৰী বিভাগে ইতিমধ্যে ঘটনাটো তদন্ত আৰম্ভ কৰিছে। অসমৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই অতিৰিক্ত আবকাৰী আয়ুক্ত সঞ্জীৱ মেধিক এই ঘটনা সংক্ৰান্তত অনুসন্ধান কৰি 3 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে। এই শোকাবহ ঘটনাটোৰ পিছতে মন্ত্ৰী শুক্লবৈদ্যই দুজন আবকাৰী বিভাগৰ বিষয়াক নিলম্বন কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কৈছে যে গান্ধীজীৰ আদৰ্শসমূহ আজিও প্ৰাসংগিক হৈ আছে। অন্ধ্ৰপ্ৰদেশৰ নেলৰত আজি স্বৰ্ণ ভাৰত ন্যাসৰ 18 জয়ন্তী অনুষ্ঠানক জনসমাৱেশক সম্বোধি শ্ৰীকোবিন্দে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে গ্ৰাম্য উন্নয়নৰ ক্ষেত্ৰত থকা গান্ধীজীৰ ধাৰণাসমূহ বিশেষ উল্লেখযোগ্য। অনুষ্ঠানত ভাষণ প্ৰদান কৰি উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কয় যে স্বৰ্ণ ভাৰত ন্যাসে গ্ৰাম্য উন্নয়ন আৰু নিবনুৱা যুৱক যুৱতীসকলক স্বনিৰ্ভৰশীল কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰি আহিছে। অনুষ্ঠানত অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাৰ ৰাজ্যপাল ই এছ এল নৰসিমহাৰ লগতে ৰাজ্যখনৰ মন্ত্ৰী আৰু আন প্ৰতিনিধিসকলো উপস্থিত আছিল। মুম্বাই ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত 3খনীয়া এদিনীয়া আন্তঃৰাষ্ট্ৰীয় মহিলা ক্ৰিকেট শৃংখলাৰ প্ৰথমখনত ভাৰতে আজি ইংলেণ্ডক 66 ৰাণত পৰাজিত কৰে। 203 ৰাণৰ বিজয় লক্ষ্য অনুসৰণ কৰি ইংলেণ্ডে 41 অভাৰত 136 ৰাণতে আটাইকেইটা উইকেট হেৰুৱায়। ভাৰতে প্ৰথমে বেট ধৰি 49 অভাৰ আৰু 4টা বলত 202 ৰাণ কৰে। সৰ্বাধিক 4টা উইকেট দখল কৰা একতা বিষ্টক খেলখনৰ শ্ৰেষ্ঠ খেলুৱৈ ঘোষণা কৰা হয়। এছ পাণ্ডে আৰু ডি বি শৰ্মাই 2টাকৈ উইকেট দখল কৰে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিসমূহ চমুকৈ পুনৰ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে কথাৰ পৰিৱৰ্তে সন্তাসবাদৰ বিভীষিকাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে ব্যৱস্থা গ্ৰহণৰ বাবে বিশ্ব সম্প্ৰদায় আগবাঢ়ি অহাৰ সময় আহি পৰিছে। সন্তাসবাদী সংগঠনলৈ পুঁজি যোগানৰ বিষয়টোৰ ওপৰত নজৰ ৰখাৰ বাবে থকা এফ এ টি এফ নামৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে সন্তাসবাদী গোটসমূহলৈ পুঁজি যোগান বন্ধ কৰাত ব্যৰ্থ হোৱাৰ বাবে পাকিস্তানক সমালোচনা কৰিছে। কাশ্মীৰৰ বাৰামুল্লা জিলাৰ সোপৰত সংঘৰ্ষত 2টা অচিনাক্ত সন্তাসবাদী নিহত হৈছে। উচ্চতম ন্যায়ালয়ে পুলৱামাত হোৱা সন্তাসবাদী আক্ৰমণৰ পাছত দেশৰ আন ঠাইত বাস কৰা কাশ্মীৰীসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে অনুৰোধ জনাই দাখিল কৰা আবেদন সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ আৰু 11খন ৰাজ্যলৈ জাননী জাৰি কৰিছে।
অসমৰ গোলাঘাট জিলাত বিষাক্ত সুৰাপান কৰি মৃত্যু হোৱা লোকৰ সংখ্যা 23লৈ বৃদ্ধি পাইছে আৰু মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত চলিত এদিনীয়া মহিলা ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতে আজি ইংলেণ্ডক 66 ৰাণত পৰাজিত কৰে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।